নবগ্রহ শ্মশানত একেলগে পঞ্চভূতত বিলীন হল শিলাদিত্য চেতিয়া আর পত্নী আগমণী বৰবৰুৱাৰ। মঙলবারে গুৱাহাটী মহানগরীর এখন ব্যক্তিগত চিকিৎসালয়ত সংঘটিত হওয়া এক কাণ্ডই জোকাৰি গৈছিল সমগ্র রাজ্য। পত্নী আগমণী বৰবৰুৱাৰ মৃত্যুর পিছতেই চৰম সিদ্ধান্ত লৈছিল অসম চৰকাৰৰ গৃহ বিভাগৰ সচিব শিলাদিত্য চেতিয়াই। নিজৰ সার্ভিস পিস্তলেৰে নিজকে হানি কৰিছিল বিষয়াজনে। বহুতৰ মতে এয়া অমৰ প্ৰেম কথা, কোনোৰ মতে চৰম হতাশা। অৱশেষত আজি নবগ্রহ শ্মশানত দুয়োৰে নশ্বৰ দেহক একেলগে মুখাগ্নি দিয়া হল। শোকত ভাগি পৰিল সকলো। তেখেতৰ আজি দুখন চিতা ইয়াত জ্বলি আছে নবগ্রহত। খুব দুঃখ বেদনায় মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম এই স্থলীৰ পৰাই দুগৰাকী স্বৰ্গত শান্তিৰে সুখেৰে থাকক। এই দৃশ্য অতি করুণ দৃশ্য আমি প্ৰত্যক্ষ কৰিবলগীয়া দুৰ্ভাগ্য আমাৰ হৈছে। এটাই প্ৰাৰ্থনা কৰিম ভগৱানক দুয়োৰে আত্মা যাতে সদগতি হয়। আৰু এটা ইউনিক পাৰ্চনেলিটি, এনেকুৱা মানে আউটষ্টেণ্ডিং অফিচাৰ আৰু এটা বিউটিফুল গ্ৰেট হিউমান বিইং আমি বুলি এনেকুৱা মানুহ বহুত কম পাওঁ আজিকালি সমাজত আৰু চাকৰি জীৱনত এনেকুৱা কাম কৰি থকা। অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰাৰ আগেয়ে অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত শ্ৰদ্ধাঞ্জলি জনোৱা হয় শিলাদিত্য চেতিয়াক। অসম আৰক্ষীৰ সকলো উচ্চ পদস্থ বিষয়াৰ লগতে উপস্থিত আছিল শিলাদিত্য চেতিয়াৰ ঘনিষ্ঠসকল। সকলোৱে অশ্ৰুসিক্ত নয়নেৰে শেষ বিদায় জনালে বিষয়াজনক। হাতীগাঁও বশিষ্ঠপুৰত থকা ঘৰলৈ শেষবাৰৰ বাবে লৈ যোৱা হয় বিষয়াজনৰ নশ্বৰ দেহ। দীৰ্ঘদিন ধৰি বশিষ্ঠপুৰৰ এই ঘৰটোতেই বাস কৰি আহিছিল বিষয়াজনে। কৰ্মসূত্ৰে অসমৰ বিভিন্ন ঠাইলৈ সলনি হৈ থাকিব লগা হৈছিল যদিও পত্নী প্ৰায় থাকিছিল বশিষ্ঠপুৰৰ এই 13 নং ঘৰটোতেই। সকলোৱে একেমুখে ক'লে এনে ঘটনাৰ যাতে পুনৰাবৃত্তি নহওক। সদায় মানে তেওঁ এটা হোপ এটা আছিলে, আশা এটা আছিলে যে আহিব ভাল হ'ব। লাষ্ট মমেণ্টলৈকে তেওঁ পজিটিভলি কথা ক'ব। এইটো নৰ্মেলিয়ে থাকে, ফূৰ্তি কৰি থাকে, খাই ভাল পায়, মানুহকো তাত খুৱায়। এইটো দিছে বুলি কোনো ভবা নাই দেই। প্ৰিয়প্ৰত গগৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।